অসমীয়া ডেকাৰ উক্তি কবি জ্যোতিপ্ৰসাদ আগৰৱালা। অসমীয়া ডেকাৰ উক্তি। শক্তি পুত্ৰময় ভক্তি বুকুত লৈ মুক্তি প্ৰয়াসী হয়, অৰ্জুন ময় গান্ধীৰী ময়েই ধনঞ্জয় মৃত্যু কৰিছো জয়। ময়ে অসমৰ ময়ে ভাৰতৰ ময়ে ডেকালৰা অগ্নিময় ময়ে ভাৰতৰ নবীন সূৰ্য পূৰ্বাচলত বজাও তুৰ্য। মোৰ পোহৰৰ গানে আকাশে আকাশে দেশে মহাদেশে মুগ্ধ কৰিব আলোক যাত্ৰী শেষ অৱশেষ নোহোৱা ৰাতি কৰিম জগত জয় নবীন সূৰ্যময়। উপচি আহিব পোহৰৰ ঢল লুইতৰ দৰে ফেনে ফুটুকাৰে ফেনিল শুভ্ৰ জ্যোতি প্ৰপাতৰ জয়। হাতী পঠিয়েদি ঐৰাবাদেদি কত নগৰৰ অলি গলিয়েদি কত মেধাবীৰ মহামনীষীৰ মনৰ মাজেদি গোবিন্দ যিনি হম মহামনীষাৰ মহাসাগৰত। ধন্যবাদ।